কলিয়া দা ভোট নম্বর আইছে ভরালি কোন ফালে এই ফালে গো এই ফালে টোন কোন দেখিছ না দীপাম গৈ আছো চুকাপা ডিব্ৰুগড় আগদিনাৰ ভিডিঅ' হয় এইটো সেইদিনা আপটং কৰা হৈছিল তাকে আমি আজি ভিডিঅ'টো দেখুৱাবলৈ চেষ্টা কৰিম মই চুকাপা ডিব্ৰুগড় আগদিনাৰ এটা ভিডিঅ'ত দুজন বন্ধু অহাৰ কথা কৈছিলোঁৱে এজন আহিছিল মৰিগাঁৱৰ পৰা আনজন আহিছিল দিল্লীৰ পৰা ঘৰত আছেই আচলতে তেওঁ জে এন ইউত পি এইচ ডি কৰি আছে আৰু আনজন হৈছে মাজুলীৰ সত্যপদ ভৰালী তেওঁ বৰ্তমান মৰিগাঁৱত থাকে কৰ্মসূত্ৰে এয়া আমি টিপাম আহি পালোহি টিপামত পূৰ্বাঞ্চল সাহিত্য সভা আৰু তাই পাই মেলি চুকাফা দিৱস আয়োজন কৰিছে এয়া বাইদেউসকলে চাউল ঝাৰি আছে তেওঁলোকে কাইলৈ যিটো অতিথি আপ্যায়নৰ কাৰণে সেই চাউল ঝাৰিছে ভাত আদি দিয়া হ'ব গাহৰি মাংসৰ লগত এয়া তেওঁলোকে পূজাৰ কাৰণে সামগ্ৰী তৈয়াৰ কৰি আছে যিবোৰ যতন লাগে বাহিৰে পাং বুলি কয় পাং বনাই আছে তেওঁলোকে আজি যি আপটং বা জাননী দিয়া হ'ব পূৰ্বপুৰুষসকলৰ তাৰ আয়োজন চলি আছে আমি অলপ পিছতে টিপাম বুঢ়া ডঙৰীয়া থানত উপস্থিত হ'মগৈ টিপাম বুঢ়া ডঙৰীয়া থান বহুত পুৰণি আৰু এই থানতেই আহোমৰ যিজন প্ৰথম প্ৰতিষ্ঠাপক স্বৰ্গদেউ চুকাফাই তেওঁৰ মৰমৰ বগা ঘোঁৰাটো বলি দিছিল লাংকৰীয়ে তেওঁক সপোনত দেখা দিয়াৰ পাছত আৰু এই ঠাইৰ কথা মই আগতেও কৈছোঁ বলি দিয়াৰ কথাও কৈছোঁ ভিডিঅ' এটাত চাব পাৰে আপোনালোকে এতিয়া এয়া হ'ল টিপাম বুঢ়া ডাঙৰীয়া থান স্থাপিত হৈছে 1228 খ্ৰীষ্টাব্দত আপোনালোকে চাব পাৰে ধুনীয়াকৈ ভিডিঅ'টোত আমি গৈ আছোঁ এতিয়া ভিতৰলৈ আপটং দি আছে এইসকল আমাৰ পুৰোহিত আছে আহোম পুৰোহিত তেওঁলোকে আপটং দি আছে এয়া চাওক আপোনালোকে টিপাম বুঢ়া ডঙৰীয়া থানত আপটং হোৱাৰ পাছত এটা উপাসনা চলিব টিপাম বুঢ়া ডঙৰীয়া থানৰ ওচৰতে থকা দেওহাল আছে অসমৰ নামটো ইয়াৰ পৰাই উৎপত্তি হৈছিল আৰু ইয়াৰ পৰাই পূৰ্বজয়সকলে ঊনৈছপীয়াকৈ হ'লেও কৰি গৈছিলে এতিয়া আমাৰ যুৱ প্ৰজন্মই এতিয়া তেওঁসকলে বিশ্ব দৰবাৰলৈ আগবঢ়োৱাৰ ক্ষেত্ৰত আমাৰ চুকা চাউলুং চুকাফাৰ মহান ভেটি আৰু জাতিৰ মহান কৰ্মৰ ক্ষেত্ৰত আমাৰ যুৱ প্ৰজন্মই পূৰ্বাঞ্চল টাই সাহিত্য সভা আৰু পুৰালুং সংঘ আৰু পূৰ্বাঞ্চল টাইপা আৰু এইসকল আৰু টাই যুৱ পৰিষদৰ এইসকলৰ অনুপ্ৰেৰণাত আজি আমি চাউলুং চুকাফাৰ মহান ক্ষেত্ৰখনত আমি চুকাফাৰ মহান কাৰ্য কাইলৈ 2 ডিচেম্বৰ দিনা 16 আঘোণৰ দিনটো আমি উদযাপন কৰাৰ আগমুহূৰ্তত আমি টিপাম বুঢ়াডঙীয়া থানত আমি পূৰ্বৰ যিটো আমাৰ পৰম্পৰা অনুক্ৰমে আমি আপটাং জনাওঁ আপটাং জনাবৰ হেতুকে আজি ইয়াত তেখেতৰ প্ৰথম যি লাইভেটিত আমি বন্তি প্ৰজ্বলন কৰা হৈছে বন্তি প্ৰজ্বলন কৰি আমাৰ জ্ঞাতিবৰ্গৰ সৈতে এতিয়া আমি পুনৰ আমাৰ কৰ্মৰ আজি আমাৰ আপটাং জনোৱা আমাৰ যি বান্ধী কৰ্ম আছে সেই কৰ্ম কৰিবলৈ আমি অগ্ৰসৰ হৈছোঁ এয়াই আমাৰ কৰণীয় কৰ্ম সেইটোকে আজি বাৰতে আমি এনেধৰণে আমাৰ জ্ঞাতি কৰ্ম আমি কৰা হয় কেইপদ সামগ্ৰী লৈ যোৱা হৈছে টিপাম বুঢ়াডঙীয়া থানৰ ওচৰত থকা দেওশালখনলৈ তাতো এতিয়া উপাসনা আৰম্ভ হ'ব বন্ধু কেইজনৰ ভোক লগাত আমি ঘৰলৈ গুচি আহিলোঁ ঘৰত ভাত পানী খালোঁ খাই মেলি তেওঁলোকে বিদায় ল'লে তিনিচুকীয়া যাব আছিলে তিনিচুকীয়া গুচি গ'ল আৰু পিছদিনা আমাৰ চুকাফা দিৱস হ'লে চুকাফা দিৱসৰ ভিডিঅ' ইতিমধ্যে দিছোঁ আপোনালোকে চাব পাৰে মোৰ ভিডিঅ'বোৰলৈ গৈ